নমস্কাৰ এই মুহূৰ্তত আহি পৰিছোঁ অসমবাসীৰ বাবে আজিৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ অসমৰ লগতে ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তৰ পৰা এনেধৰণৰ খবৰসমূহ নিতৌ চাবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টিত এটা লাইক কৰি দিব আজিৰ আমাৰ প্ৰথমটো খুবেই গুৰুত্বপূৰ্ণ খবৰ হৈছে উচ্ছেদক লৈ কোনো দয় ক্ষমা নকৰে হিমন্ত বিশ্ব শৰ্মা চৰকাৰে এইবাৰ অবৈধ চুলাই বাথিত প্ৰশাসনে চলালে উচ্ছেদ অভিযান চুলাইকাঠি টেংকিত পৰি চাৰিজনকৈ লোকৰ মৃত্যুৰ পাছতো বুলডোজাৰ চলালে প্ৰশাসনে ডুমডুমা ৰূপায়ৰ টিপুকৰ চুলাই বাতিত উচ্ছেদ অভিযান দহ আগষ্টত চুলাই বাতিত টেংকিত পৰি মৃত্যু হৈছিল চাৰিজনকৈ লোকৰ উচ্ছেদক লৈ কোনো দয়া ক্ষমা নকৰে হিমন্ত বিশ্ব শৰ্মা চৰকাৰে এয়া মন্তব্য কৰিছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই তাৰপিছত অসমবাসী ৰাইজক জনাইছোঁ মোৰ দুই নম্বৰটো খুবেই গুৰুত্বপূৰ্ণ খবৰ দেশৰ কি কি বেংকৰ ঘটনাত নিমাত আছিল নৰেন্দ্ৰ মোদীয়ে কোন কোন বন্ধুৰ কিমান কোটি টকা ঋণ মাফ কৰি দিছে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে দিল্লীৰ সদনত নৰেন্দ্ৰ মোদীৰ বিৰুদ্ধে বিছটাতকৈ অধিক ভয়ংকৰ অভিযোগ উখাপিত হৈছে দেশৰ জনতাৰ টকাৰে বন্ধুৰ তেৰ লাখ টকাৰ ঋণ মাফ কৰিছে মোদীয়ে নীৰৱ মোদী চৰকাৰ বিজয় মালিয়াক পলাবলৈ পথ দিছিল প্ৰধানমন্ত্ৰীগৰাকীয়ে দেশৰ মানুহে এতিয়া আদানিৰ টকা সম্পত্তি প্ৰধানমন্ত্ৰী মোদীৰ বুলি ভাবিব লৈছে বিজেপিৰ কেন্দ্ৰীয় মন্ত্ৰীৰ পুত্ৰই কৃষকৰ ওপৰেৰে গাড়ী চলাই দিয়ে প্ৰমাণ থকাৰ পিছতো মৌন থাকিল নৰেন্দ্ৰ মোদীয়ে চৈধ্য ছেপ্তেম্বৰ দুহেজাৰ বিছত হাত্ৰাছত এগৰাকী দলিত যুৱক এগৰাকী দলিত যুৱতীক জগন্নাথ ধৰ্ষণ কৰা হৈছিল আৰু সেই ঘটনাত এইবাৰো মাত নাপাতিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কেলেংকাৰীত জড়িত নেতা বিজেপিত কিদৰে চামিল হয় উত্তৰ দিয়ক নৰেন্দ্ৰ মোদীয়ে মণিপুৰ জ্বলি শেষ হোৱাৰ পিছতো একো নকৰিলে দেশৰ প্ৰধানমন্ত্ৰী এগৰাকীয়ে দেশৰ জনতাই এই মৌনতাৰ কাৰণ বিচাৰিছে দেশত সমস্যা আহিলে নিজৰ কোঠাৰ ভিতৰত সোমাই থাকে এগৰাকী প্ৰধানমন্ত্ৰীয়ে দেশত সমস্যা আহিলে নিজৰ কোঠাৰ ভিতৰত সোমাই থকা এগৰাকী প্ৰধানমন্ত্ৰী চীন বাৰম্বাৰ আক্ৰমণ কৰাৰ পিছতো উত্তৰ নাই নৰেন্দ্ৰ মোদীৰ হাতত বিজেপিয়ে গালি দিয়া জৱাহৰলাল নেহৰুৱে অথচ চীনক প্ৰত্যুত্তৰ দিছিল চীনৰ সৈতে কিয় দিনক দিনে ব্যৱসায় বৃদ্ধি কৰিছে মোদীয়ে হাৰিয়ানা দুই সম্প্ৰদায়ৰ মাজত ভয়ংকৰ সংঘৰ্ষক লৈ নৰেন্দ্ৰ মোদীৰ কোনো স্থিতি নাই অলিম্পিকত পদ লাভ কৰোঁতে মহিলা মল্লযুঁজাৰুৰ সৈতে ফটো উঠিব গৈছিল মোদীয়ে কিন্তু সেই মহিলা মল্লযুজুৰক বিজেপি সাংসদে নিৰ্যাতন চলোৱাৰ পিছত নিমাত কিয় দোষীক শাস্তি দিম বুলি ক'লেও দেশবাসীয়ে শান্তি পাল হয় আজি দিল্লীৰ সদৰত গৰ্জিৰ উঠিছে মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱাল তাৰপিছত অসমবাসীয়ে কাৰ্যালয়ত মৃতদেহ উদ্ধাৰজনক উদ্ধাৰ এজন ব্যক্তিৰ মৃতদেহ কাৰ্যালয়ৰ প্ৰথম মহলাৰ বি আই পি কোঠাত উদ্ধাৰ মৃতদেহটো আৰক্ষী উপস্থিত হৈ উদ্ধাৰ কৰিছে মৃতদেহটো ঘটনাটো গাপ দিয়াৰ চেষ্টা জিলা বিজেপিৰ সভাপতিৰ দলীয় কৰ্মীয়ে মৃতদেহ প্ৰত্যক্ষ কৰি খবৰ দিছিল জিলা সভাপতিক সম্প্ৰতি এছ এম চি এইচৰ মৰ্গত ৰখা হৈছে মৃতদেহটো উদ্ধাৰ হোৱা মৃতদেহটোৰ পৰিচয় উদ্ধাৰ হোৱা নাই কাছাৰ জিলা বিজেপিৰ কাৰ্যালয়ত মৃতদেহ উদ্ধাৰ ৰহস্যজনকভাৱে উদ্ধাৰ এজন ব্যক্তিৰ মৃতদেহ এই মুহূৰ্তে অসমবাসী ৰাইজক জনাইছোঁ আমাৰ চাৰি নম্বৰটো খুবেই গুৰুত্বপূৰ্ণ খবৰ দুহেজাৰ চৌব্বিছৰ লোকসভা নিৰ্বাচনৰ ছেমি ফাইনেলৰ কাউণ্ট ডাউন আৰম্ভ বিজেপিয়ে অতি কৌশলপূৰ্ণভাৱে প্ৰকাশ কৰিলে মধ্য প্ৰদেশ ছত্তিশগড় প্ৰথমখন তালিকা নিৰ্বাচনৰ দিন ঘোষণাৰ পূৰ্বে দুই ৰাজ্যৰ বিধানসভাৰ নিৰ্বাচনৰ প্ৰাৰ্থীৰ তালিকাত প্ৰকাশ মধ্য প্ৰদেশৰ ঊনচল্লিছগৰাকী প্ৰাৰ্থীৰ নাম প্ৰকাশ বিজেপিৰ ছত্তিশগড়ৰ একৈছগৰাকী প্ৰাৰ্থীৰ নাম প্ৰকাশ বিজেপিৰ দুহেজাৰ চৌব্বিছৰ লোকসভা নিৰ্বাচনত ছেমি ফাইনেলৰ কাউণ্ট ডাউন আৰম্ভ এই মুহূৰ্তত অসমবাসী ৰাইজক জনাইছে আমাৰ পাঁচ নম্বৰটো খুবেই গুৰুত্বপূৰ্ণ খবৰ ৰাহুল গান্ধীক লেহ বিমান বন্দৰত উষ্ম আদৰণি ৰাহুল গান্ধীক সাক্ষাতৰ বাবে ভিৰ কৰিছে ছকে দুদিনীয়া ভ্ৰমণসূচীলৈ লেহ লাডাখলৈ গৈছিল ৰাহুল গান্ধীয়ে ৰাহুল গান্ধীক চাবলৈ জনতাৰ ভিৰ ভাৰতজোড় যাত্ৰাৰ পিছতে জনপ্ৰিয়তা বাঢ়িছে ৰাহুল গান্ধীৰ অথন্তৰে লকনেৰা হৈছিল বিজেপিক তাৰপিছত অসমবাসী ৰাইজক জনাইছে মোৰ ছয় নম্বৰটো খুবেই গুৰুত্বপূৰ্ণ খবৰ এইবাৰ বিজেপিৰ কাৰ্যালয়তে উদ্ধাৰ হ'ল মৃতদেহ কাছাৰ জিলা বিজেপিৰ কাৰ্যালয়ত ৰহস্যজনকভাৱে উদ্ধাৰ এজন লোকৰ মৃতদেহ কাৰ্যালয়ৰ প্ৰথম মহলাৰ বি আই পি কোঠত উদ্ধাৰ উলংগ মৃতদেহ আৰক্ষী উপস্থিত হৈ উদ্ধাৰ কৰিছে মৃতদেহ ঘটনা গাপ দিয়াৰ চেষ্টা জিলা বিজেপিৰ সভাপতিৰ শিলচৰ চহৰৰ ঈদ খোলা স্থিতিত কাছাৰ জিলা বিজেপিৰ মুখ্য কাৰ্যালয়ত উদ্ধাৰ হৈছে মৃতদেহটো বৰ্তমানে উদ্ধাৰ হোৱা নাই মৃতদেহটোৰ পৰিচয় অথন্তৰে লকনেৰা হৈছিল এই মুহূৰ্ত অসমবাসী ৰাইজক জনাইছোঁ মোৰ সাত নম্বৰটো খুবেই গুৰুত্বপূৰ্ণ খবৰ জনপ্ৰিয়তা বৃদ্ধি কংগ্ৰেছ নেতা ৰাহুল গান্ধীৰ জম্মু কাশ্মীৰত ৰাহুল গান্ধীক উষ্ম আদৰণি জনালে জনতাই ৰাহুল গান্ধীক সাক্ষাৎ কৰিবলৈ ওলাই আহিল স্ব ছ জনতা লেহ বিমান বন্দৰত ৰাইজে মৰম যাচিলে কংগ্ৰেছৰ যুৱৰাজক দুদিনীয়া কাৰ্যসূচীৰে জম্মু কাশ্মীৰ ভ্ৰমণ ৰাহুল গান্ধীৰ জনপ্ৰিয়তা বৃদ্ধি কংগ্ৰেছ নেতা ৰাহুল গান্ধীৰ জম্মু কাশ্মীৰত ৰাহুল গান্ধীক উষ্মা আদৰণি জনালে জনতাই তাৰপিছত অসমবাসী ৰাইজক জনাইছোঁ আমাৰ আঠ নম্বৰটো খুবেই গুৰুত্বপূৰ্ণ খবৰ সিদ্ধাৰ্থ ভট্টাচাৰ্যৰ বিস্ফোৰণৰ পিছতে বিজেপিৰ কাৰ্যালয়ত জোকাৰণী ইন্দ্ৰাণী তহবিলদাৰৰ ঘটনাত নামসংৰ হোৱা নেতাৰ বিৰুদ্ধে একশ্যন আৰম্ভ ইজনৰ পিছত সিজন নেতাক বিজেপি কাৰ্যালয়লৈ তলব দলৰ সকলো দায়িত্বৰ পৰা অব্যাহত তৃষ্ণা শৰ্মা জেৰাৰ সন্মুখীন হ'ব দিবুন ডেকাৰ লগতে ৰিষাদ দাসসহ কেইবাজনো কিষাণ মৰ্চাৰ যুটীয়া সম্পাদিকা আছিল তৃষ্ণা শৰ্মা চাকৰি আৰু সুৰাৰ লাইচেঞ্চৰ নামত কৃষ্ণা শৰ্মাই অনুৰাগ চলিহাক চল্লিছ লাখ টকা দিয়াৰ অভিযোগ উত্থাপিত সিদ্ধাৰ্থ ভট্টাচাৰ্যৰ বিস্ফোৰণৰ পিছতে বিজেপিৰ কাৰ্যালয়ত জোকাৰণী তাৰপিছত অসমবাসী ৰাইজক জনাইছে মই নয় নম্বৰটো খুবেই গুৰুত্বপূৰ্ণ খবৰ কৃষি বিশ্ববিদ্যালয়ৰ কোনো ছাত্ৰ ছাত্ৰী নিবুণ হৈ নাথাকে চৰকাৰী চাকৰি কৰা নহয় এশজনক চাকৰি দিয়াৰ লক্ষ্য হ'ব লাগে ছাত্ৰ ছাত্ৰীৰ ছাত্ৰ ছাত্ৰীৰ বাবে ষ্টাৰ্ট আপ এক ছিষ্টেমৰ প্ৰয়োজন ছাত্ৰ ছাত্ৰীসকল আত্মবিশ্বাসী হ'ব লাগিব লগতে খেতিয়কসকলক আত্মবিশ্বাস কৰি তুলিব লাগিব কৃষিৰ জৰিয়তে এজন আই এ এছ অফিচাৰ ডক্টৰ ইঞ্জিনিয়াৰতকৈও বেছি টকা উপাৰ্জন কৰিব পাৰি আৰু এইবাৰ আত্মবিশ্বাস আহিলে আমাক কোনেও বাধা দি ৰাখিব নোৱাৰে বুলি মন্তব্য কৰিছে কৃষক বিশ্ববিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলক লৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য কৃষি বিশ্ববিদ্যালয়ৰ কোনো ছাত্ৰ ছাত্ৰীয়ে নিবুণ হৈ নাথাকে বুলি মন্তব্য কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই তাৰপিছত অসমবাসী ৰাইজক জনাইছোঁ আমাৰ দহ নম্বৰটো খুবেই গুৰুত্বপূৰ্ণ খবৰ মণিপুৰৰ হিংসাত্মক কাৰ্যত জড়িত এজনৰ অপৰাধী হাৰি যাব নোৱাৰিব মহিলাক নিৰ্যাতন চলোৱা অপৰাধীকো দিয়া হ'ব কঠোৰ শাস্তি মণিপুৰৰ প্ৰতিটো ঘটনা তদন্তৰ বাবে এইবাৰ চি বি আইক তলব কৰা হৈছে নিয়োগ কৰা হৈছে তেপন্নজন বিষয়া লগতে ঊনত্ৰিছগৰাকী মহিলা অধিকাৰী ছয় হাজাৰ পাঁচশকৈ এফ আই আৰৰ লগতে এঘাৰটা অতি সংবেদনশীল ঘটনাৰ তদন্ত কৰিব চি বি আইয়ে উচ্চতম ন্যায়ালয়ে সকলো তদন্তৰ দায়িত্ব দিছে চি বি আইক মণিপুৰৰ হিংসাত্মক ঘটনাত ডেৰ শতাধিক লোক মৃত্যু হৈছে মণিপুৰৰ হিংসাত্মক কাৰ্যত জড়িত এজনে অপৰাধী হাৰি যাব নোৱাৰিব মহিলাক নিৰ্যাতন চলোৱা অপৰাধীকো দিয়া হ'ব কঠোৰ শাস্তি এই মূহূৰ্তত অসমবাসী ৰাজ্যক কিখিনি সৰু কেইটামান ইনফৰ্মেশ্যন দিবলগীয়া আছিলে ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু যদি এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰাই তেন্তে এনেকুৱাকৈ নতুন নতুন ইনফৰ্মেটিভ তথা হেল্পফুল ভিডিঅ' পাবলৈ হ'লে চেনেলটি ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ছ' থেংক ইউ ফৰ ৱাটিং ফুল ভিডিঅ'